দ্রুতগতিত আগবাড়িছে অসমৰ অর্থনীতি। 2024 বর্ষৰ দ্রুত অর্থনীতির তালিকার পাঁচ রাজ্যৰ ভিতৰত শীর্ষত অসম। দুটা বছৰত অসমৰ জিডিপি 13.9% বৃদ্ধি, 12% মূলধনী আয় বৃদ্ধি, এই দাবী মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাৰ। অসমৰ জিএছডিপি গ্রোথ যোৱা বছৰ 13.9% ইনক্রিজ হৈছে আৰু 12.84% ক্যাপিটেল গ্রোথ হৈছে, অর্থাৎ মূলধনী বিকাশ হৈছে। এই দুইটা ডেটা যেতিয়া আমি ভারতবর্ষৰ আন ৰাজ্যৰ তুলনাত চাও, আসাম বিকাম টপ 5 ফাস্টেষ্ট গ্রোয়িং ষ্টেট। সদনত বিত্তমন্ত্রী নির্মলা সীতারমণে বাজেটৰ পূর্বে দাখিল করা অর্থনীতি সমীক্ষার জিএসডিপিত ভারতৰ পাঁচখন রাজ্যৰ ভিতৰত স্থান লাভ কৰিছে অসমে। মহাৰাষ্ট্ৰ, তামিলনাডু আৰু গুজৰাটৰ নিচিনাকৈ জিডিপি দ্ৰুত অৰ্থনীতিৰ তালিকাত স্থান লাভ কৰিছে অসমে। মুখ্যমন্ত্ৰীয়ে শুক্ৰবাৰে প্ৰকাশ কৰা তথ্য অনুসৰি 2023-24 বৰ্ষত অসমৰ জিডিপি বৃদ্ধি হৈছে 13.9%। 2021-22 বৰ্ষৰ সমীক্ষাত অসমৰ বেংকত জমা হৈ আছিল 1,73,000 কোটি টকা। 2023-24 বৰ্ষত বেংকত জমা ধন 2,24,000 কোটি টকা। 2021 চনত অসমৰ বেংকত সৰ্বমুঠ 1,73,000 কোটি টকা ডিপজিট হৈছিলে ইন 2021। 2024 অৰ্থাৎ লাষ্ট যিটো 31 মাৰ্চলৈকে অসমৰ বেংকত টকা জমা হৈছে 2,24,000 কোটি টকা। অৰ্থাৎ ডিপজিট ইন বেংক উইদিন 3 ইয়াৰ্ছ হেজ ইনক্ৰিজ বাই 30%, হুইচ ইজ এ ভেৰি ভেৰি মেচিভ ইকনমিক ইণ্ডিকেটৰ। ঠিক একেদৰে অৰ্থনৈতিক সমীক্ষাত ঋণৰ ক্ষেত্ৰতো অসমৰ ক্ষেত্ৰত পূৰ্বৰ 32% তুলনাত বৃদ্ধি হৈছে 58%লৈ। দ্য ক্ৰেডিট ডিপজিট ৰেচিঅ' হিষ্টৰিকেলি অসমত আছিল 32%, এইবাৰৰ যিটো ইকনমিক ছাৰ্ভে তাত স্পষ্টভাৱে কোৱা হৈছে যে ই 58%লৈকে বৃদ্ধি পাইছে। ইয়াৰ লগতে 2021 বৰ্ষৰ তুলনাত এইবাৰৰ বিত্তীয় বৰ্ষত অসম চৰকাৰে নিবনুৱা সমস্যাক হ্ৰাস কৰিবলৈ সক্ষম হৈছে বুলি দাবী মুখ্যমন্ত্ৰীৰ। মুখ্যমন্ত্ৰীৰ 1,00,000 নিযুক্তিৰ লক্ষ্য হাতত লোৱাৰ বাবে 2024 বৰ্ষত 6.1% হ্ৰাস হৈছে নিবনুৱা সমস্যা। আমাৰ আনএমপ্লয়মেণ্ট ৰেট 8%ৰ পৰা ই কমি গৈ 6.1%লৈকেই কমি গ'ল। অর্থাৎ নিবনুৱা 8%ৰ পৰা 6.1%লৈকে ই হ্ৰাস পালে। ইফালে দিল্লীত বাহৰ পাতি থকা সময়ছোৱাত মুখ্যমন্ত্ৰীয়ে সৰ্বাংগীন উন্নয়নৰ বাবে সাক্ষাৎ কৰিছিল প্ৰধানমন্ত্ৰী, গৃহমন্ত্ৰী, বিত্তমন্ত্ৰীকে ধৰি আন আন বিভাগীয় কেন্দ্ৰীয় মন্ত্ৰীসকলক। প্ৰথমবাৰৰ বাবে বিত্তমন্ত্ৰীয়ে অসমে বাহিৰৰ পানীৰ বুজা লোৱাৰ বিষয়টো বাজেটত উত্থাপন কৰাৰ বাবে ধন্যবাদ জনাই মুখ্যমন্ত্ৰীয়ে ক'লে, অসমৰ বানৰ বাবে বিহাৰৰ 11,000 কোটি টকাতকৈ অধিক টকাৰ প্ৰয়োজন। ফৰ 4,800 ক্ৰ'ৰ তেখেতসকলে আমাক অলৰেডি দিছে বান সাহায্যৰ কাৰণে, এণ্ড আৰু 5 বছৰত 6 বছৰত তেওঁলোকে আমাক ওৱান্স দে একচেপ্টেড দে পানী বাহিৰৰ পৰা আহে, আমি 11,000 কোটি টকা আমি লক্ষ্য কৰা নাই। মই ভাবোঁ ডেট ফিগাৰ উইল বি বহুত বেছি হ'ব, ফিগাৰ উইল বি মাচ মোৰ দেন 11,000 ক্ৰ'ৰ। NRCত অসমৰ 9,22,000 লোকৰ বায়োমেট্ৰিক বন্ধ হৈ থকা বিষয়টো গৃহমন্ত্ৰী অমিত শ্বাহক অৱগত কৰিছে মুখ্যমন্ত্ৰীয়ে। বিষয়টো সোনকালে নিষ্পত্তি কৰাৰ আশ্বাস অমিত শ্বাহৰ। 9,22,000 ব্যক্তিৰ বায়োমেট্ৰিক লগ হৈ আছে, তাৰ কাৰণে তেওঁলোকে আধাৰ কাৰ্ড নাপায় আৰু বহু সময়ত এই ব্যক্তিসকলে উচ্চ শিক্ষাৰ স্কলাৰশ্বিপ বিভিন্ন ধৰণৰ দিশৰ পৰা বঞ্চিত হৈ আছে। কেন্দ্ৰীয় গৃহমন্ত্ৰী ডাঙৰীয়াৰ লগত এই বিষয়টো মই আলোচনা কৰোঁ। কেমেৰাত সঞ্জয় পৰা সহযোগত হিৰকজ্যোতি মালাকাৰৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।